বিহু বুলি মত, বিয়া বুলি মত, সুখতো মত, দুখতো মত, এইবোৰ কৰি কৰি নিজৰ জায়গাখন নিজে ভাঙিলে। কাইলৈ পঢ়িলে বাকী কাহি ভাঙিব আৰু পঢ়িলে নিজৰ সংসাৰখন, এইবোৰ মই হবলৈ দিব নোৱাৰো। কিন্তু হয় বৌ, আপুনি একদম ঠিক কথা কৈছে, কিন্তু নিজৰ মানুহটো বুলি অকণমান ক্ষমা কৰি দিয়ক। মই ক্ষমা কৰিছো কাৰণে দা এখন দলিয়াই দিছো, নহলেতো ডিঙিতে পৰিলেহেঁতেন। এই মতা মানুহবিলাকক এইকাৰণে মোৰ দেখিবলৈ মন নাযায়। দিনৰ দিনটোহে কামৰ পৰা আজৰি নাই, পিছত আকৌ কব এইবিলাকেনো কি কৰি থাকে। যা মই এক খাই পেলাওগে। ইমান ঠাণ্ডাত যে মানুহটো বাহিৰত আছে, আপুনি চিন্তা কৰা নাই বাৰু? এই কাৰোবাৰ আত্মসন্মান নাই বুলি মোৰ কি নথকাকে আছে নেকি? মই বৰ লাজ পাইছো কিন্তু। বৌ, মানুহ মাত্ৰই ভুল হয়, সেইবুলি আপুনি দা কোঠা লৈ পেলাই খেদিব লাগে নেকি কওকচোন? এই বিহু বুলি মত, বিয়া বুলি মত, সুখতো মত, দুখতো মত, এইবোৰ কৰি কৰি নিজৰ জায়গাখন নিজে ভাঙিলে। কাইলৈ পঢ়িলে বাতি কাঢ়ি ভাঙিব আৰু পঢ়িলে নিজৰ সংসাৰখন, এইবোৰ মই হবলৈ দিব নোৱাৰো কিন্তু। হয় বৌ, আপুনি একদম ঠিক কথা কৈছে, কিন্তু নিজৰ মানুহটো বুলি অকণমান ক্ষমা কৰি দিয়ক। মই ক্ষমা কৰিছো কাৰণে দা এখন দলিয়াই দিছো, নহলেতো ডিঙিতে পৰিলেহেঁতেন। বাৰু আপুনি খংটো কমাওক। তেওঁ ক'ত আছেনো এতিয়া? পিছফালৰ পথাৰৰ খেৰমজিতে আছে। তুমি লৈ আহ গৈ যোৱা, কিন্তু মই মাতিছো বুলি কিন্তু নক'বা। ঠিক আছে দিয়ক। অঁ বিহু খাবি কপালে পালেও ঐ, আমো নাই ফমুঠিও নাই, কোনে গলো? কি বিপদত পৰিলো মই নহয়, কি বিপদে পালে নহয় দেই। কিবা এটা গতি লয় যদি ল'বই এই কোবত। ও আহি পালেহি দে ঐ, এতিয়াহে মনটো মোৰ ভাল লাগিছে। যাই নহওক, উশাহটো যদি এতিয়াহে ভাল লাগে। ঐ ঐ পালিহি, ঐ কি আনিছ দে পটাপতে, ঐ একদম কিবা কিবি লাগি গৈছে। নিজে লংকাত জুই লগাই থৈ আহিছে, আকৌ এতিয়া সুধিছে মই কি আনিছো। এ একো নাই, নাযাওক। মই জুইকুৰা নুমুৱাই নাই নেকি? নবক যি দেখিছো জুইকুৰা জুলি অলপ ঠাণ্ডা পৰিছে। ঠাণ্ডা মানে এই ধুমুহা অহাৰ আগত মৌনতা নহয়তো। এই এইবোৰ একো নহয়ও। এই তই ক'লেই নহয় নহয়, এই মাইকী মানুহবিলাক পাৰ মানুহবিলাক বোমাৰ নিচিনা, কোন মুহূৰ্তত ফুটি চাৰ ঠাৰ কৰি দিব বুজিবই নোৱাৰিবি। সেইকাৰণেতো কিছুমান কাম কৰাৰ আগতেই ভাবিব লাগে। অঁ অঁ, সেইকাৰণে এইটো অসমীয়াত এষাৰ কথা আছে নহয়, লোভে পাপ, পাপে মৃত্যু। এই আপুনি বাৰু সেই ফুলকুমলীয়া ল'ৰাকেইটাৰ লগত মদ খাব লাগে নেকি? নিজে কওকচোন এবাৰ। এই ৰঙা পানীটোৰ পৰা দেখিলে এই মুখৰ লোভ সামৰিব নোৱাৰি নহয়, মাৰি দিলোঁ আৰু, কি বয়সৰ কথা আছে। এই আপোনাৰ বয়স হ'ল নহয়, এই অলপ দাঁত নোসোমোৱাৰ কথা চিন্তা কৰিব। নবয় বহুত লাজ পাইছে নহয়, গম পাইছে নাই আপুনি? ঐ এইবাৰ মোক যেন তেন বচাই দে আৰু। এই নাই নাই, এইবোৰ কৰি লাভ নাই এতিয়া। যায় যদি ঘৰলৈ বলক, মই ভাত পানী কিন্তু ইয়াত আনি দিব নোৱাৰোঁ। মৰণতে শৰণ দি ঘৰলৈ যোৱাই ভাল আৰু ন। বল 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 ৰ, আকৌ এই চুলিডাল পিন্ধি থাকিব দিয়া নাছিল জানো? এইডাল পিন্ধি লওঁ, আকৌ বা তাত কি উদ্যমূৰ্তি দেখাই এইটো ঠিক নাই, ভয়ো লাগে। এইডাল লগাই লওঁ ৰ। এই বল আকৌ আপুনি বৰ এইবাৰ পিন্ধি থাকে অ'। পিন্ধি থাকে নহয়, কৈছে যেতিয়া আখৰে আখৰে পালন কৰিব লাগিব। দুখ কৰি থৈছোনে নাই? আপুনি চিন্তা নকৰিব না, মই বেকত আছো। তো তই বেকত থাকিলে নহব নহয়, তই মোৰ ফ্ৰণ্টলৈ আহিছে, তেতিয়া লৈ সাহস পাওঁ। আহক বল বল বল, বচাবি কিন্তু দেই, মোৰ কিন্তু বিৰাট ভয় লাগিছে কিন্তু। একো নহয়, আহক। আজিৰ কাৰণে তই শ্ৰীকৃষ্ণ হৈ মোৰ ৰথৰ সাৰথি হ, মই হ'ম অৰ্জুন।
আপুনি কোনটো এংগুলৰ পৰা উঠিলো এই ইমে গিগ গিগ হৈ পেলাই ভয় যাব লাগিছে এ বল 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 মোৰ ভয় লাগে দেখোন এ বলক না আপুনি একো নহয় বলক মই যাওঁ জানো মই বেকৰ আছো ৰাহক কি পিন্ধ থাকে আপুনি এয়া কি কৰিবলৈ ওলাইছে আৰু মোক ইমান লাজ নিদিবা আৰু হৈছে মই বুজি পাইছো কি কৰা হয়নে কি কৰা মোক জলি কথা বনোৱা দিব নাই পেলালে আজি শপত খাওঁ আজি পৰা এইবিলাক কাম নকৰো বুলি শপত খাইছো জীৱনত মই আৰু কেতিয়াও মন নেখাওঁ কেতিয়াও নিজৰ জেৰা নুপুৰো কৈ দিছো আৰু